প্ৰিয়ংকাক এবাৰ দেখা পামনে? সকলোৰে সন্মুখত এটাই প্ৰশ্ন। দুপৰ নিশালৈকে প্ৰিয়ংকাক চাবলৈ মানুহৰ ভিৰ। ঠেঙালমেনৰ সন্মুখত আবাল বৃদ্ধ বলিদা। এবাৰ প্ৰিয়ংকা ওলাই আহক, এবাৰ প্ৰিয়ংকাই আমাক হাত জোকাৰি অভিবাদন জনাওক। এয়া যোৰহাটৰ ঠেঙালমেনৰ নামৰ ৰিজৰ্টখনৰ বাহিৰৰ দৃশ্য। দুপৰ নিশালৈকে এইদৰে অপেক্ষা কৰিছে বিভিন্ন শ্ৰেণীৰ লোকে, উদ্দেশ্য কেৱল প্ৰিয়ংকা চোপ্ৰাক ওচৰৰ পৰা এবাৰ দেখাত। কিন্তু নাই, প্ৰিয়ংকাক কোনো দেখিবলৈ সক্ষম হোৱা নাই। কিন্তু ব্যতিক্ৰম ভি আই পি। ঠেঙালমেনত নিশা পৰ্যন্ত প্ৰৱেশ কৰিছে বিভিন্ন ভি আই পি। নিশা দেখা গৈছিল ঠেঙালমেনত আহি উপস্থিত হৈছে জয়ন্ত মল্লবৰুৱা, পৰ্যটন নিগমৰ চেয়াৰমেন। জয়ন্ত মল্ল ভিতৰলৈ সোমাবলৈ সক্ষম হৈছে, কিন্তু সোমাবলৈ সক্ষম হোৱা নাই সৰ্বসাধাৰণ লোক। তৎসত্ত্বেও অলেখ আশাৰে বাহিৰত ৰৈ আছে প্ৰিয়ংকাৰ অপেক্ষাত। শনিবাৰে তিতাবৰত অধীৰ আগ্ৰহেৰে ৰৈ আছিল ৰাইজ। ৰাজপথৰ দুই কাষে অজস্ৰ লোক, উদ্দেশ্য প্ৰিয়ংকা দৰ্শন। এয়া তিতাবৰৰ ৰাজপথ, শনিবাৰৰ দৃশ্য। এয়া প্ৰিয়ংকা তিতাবৰৰ এখন বিদ্যালয়লৈ আহিব। এই খবৰ বিয়পি পৰাৰ লগে লগে হাজাৰ হাজাৰ লোকে ৰাজপথত অপেক্ষা কৰিছিল প্ৰিয়ংকা চোপ্ৰাক এবাৰ দেখাৰ বাবে। এইদৰে বৃহৎ সংখ্যক আৰক্ষী বাহিনী মোতায়েন কৰা হৈছিল তিতাবৰত। এটা সময়ত প্ৰিয়ংকা চোপ্ৰা আহিল লগত এটা বৃহৎ কনভয়। প্ৰিয়ংকাই হাত জোকাৰি অভিবাদন জনালে আৰু বিদ্যালয়খনত অন্যান্য বিহুৱা দলৰ সৈতে ভাগ ল'লে। শনিবাৰে এইদৰে বিহুৱা দলৰ সৈতে ভাগ লৈছে প্ৰিয়ংকাই। তেওঁলোকৰ নৃত্য চাইছে, প্ৰিয়ংকাই নিজেও নাচিবলৈ চেষ্টা কৰিছে। দেওবাৰে পুৱাৰ পৰা বন্যা গ্ৰুপৰ বাহিৰত হাজাৰ হাজাৰ লোক ভাত পানী নাখাই ৰৈ আছে প্ৰিয়ংকাক চাবলৈ। এতিয়া লক্ষ্য কেৱল এটাই, প্ৰিয়ংকা দৰ্শন। ইমান যেতিয়ালৈকে চাবলৈ নাপাওঁ তেতিয়ালৈকে ৰৈ থাকিম ছাৰ। গতিকে সেইখিনি সুবিধা পাব বিচাৰোঁ যাতে তেওঁ আমাৰ আগত আহি সকলোকে, সৰু ডাঙৰ সকলোকে যাতে দেখা দিয়ে। সময় পাৰ হৈ গ'ল, বন্যা গ্ৰুপৰ ভিতৰত শ্বুটিং চলি থাকিল, কিন্তু মানুহ ৰৈ থাকিল। চিনেমা জগতত চাবলৈ পাওঁ, কিন্তু এনেকৈ ফ্ৰণ্টত চাবলৈ পালে আমি ৰাতিপুৱা চাই পেলাইহে যাম। গেটৰ ওচৰৰ পৰা আহিলেও হয়, বেছি নালাগে গেটৰ ওচৰ আহি তাতে দি দিলে মই চবেই চালো হে। ৰাতিপুৱাৰ পৰা ভোকে পিয়াহে ৰৈ আছো, বৰষুণৰ তিতি তিতি আমি চাই যাম বুলিয়ে আহিছো ইয়ালৈ। বিস্কুট চাহ একাপ খাই আহিছো চাম বুলি, এতিয়ালৈকে ভাত খোৱা নাই আমি। প্ৰিয়ংকা চোপ্ৰা, আমি প্ৰিয়ংকা চোপ্ৰা বম্বেৰ পৰা যেতিয়া আমাৰ লোকেল জেগালৈ ঘটনা বাগিচালৈ আহিছে, আমি চাব পাবই লাগে মানে প্ৰিয়ংকা চোপ্ৰা। বন্যা গ্ৰুপৰ বাহিৰত দেখা গৈছিল কেঁচুৱা কোলাত লৈও একাংশ মহিলাই অপেক্ষা কৰি আছে প্ৰিয়ংকাক চাবলৈ। এতিয়া সমগ্ৰ যোৰহাটত এটাই আলোচনা, সেয়া হৈছে প্ৰিয়ংকা চোপ্ৰা, প্ৰিয়ংকা চোপ্ৰা আৰু প্ৰিয়ংকা চোপ্ৰা। সকলোৱে প্ৰিয়ংকা চোপ্ৰাক ওচৰৰ পৰা চাবলৈ ব্যাকুল হৈ পৰিছে। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।